समस्या तो द डेफिनेशन अफ एसामिज इन द कन्टेक्स अफ क्लज सिक्स अफ आसाम एक्ट धरक आज मैं जन्मग्रहण करिछो मोर देउता बैध मैं बैध नागरिक मैं मात्र जेनिबा महाराष्ट्र मानु एजन इयाते मैं दुटा जेनेरेशन तीनटा जेनेरेशन आसो आज मैं तेउ कब पारिम निकि जे आपुनि माराठी हय आपुनि अखमिया नहय सो आबेगिक भावे इमोशनेली जुने अहमक निजर मा बुली भावे सकलो अखमिया समस्या तो हैछे जे वी वांट ए लीगल डेफिनेशन अफ आसामिज इन द कन्टेक्स्ट अफ क्लज सिक्स अफ आसाम एक्ट जे क्लज सिक्सर आसाम एक्टर अहमिया संज्ञा एटा निरूपण करी काक आमी प्रोटेक्शन लेके लई जाम आबेगिक अहमियाटोले समस्या हुआ नाय जेते आमी कओ जे অসমীয়া কোনোবা হয় কোনোবা নহয় বহুত মানুহে মনত দুখ পায় যে ৰাতিপুৱাই শুনিয়ে ৰাতিপুৱাই দুখ পাব এ মোৰ তিনিটা জেনেৰেশ্যন মই অসমতে থাকিলোঁ মই আৰু অসমীয়া নহয়নে মোৰ ল'ৰা ছোৱালী অসমীয়া মিডিয়ামত পঢ়ি আছে মোৰ ল'ৰাই ৰাতিপুৱা বিহু গৈছে এতিয়া মোৰ দেউতা 52 চনত আহিল কাৰণে মই এতিয়া অসমীয়া নহয় নেকি চ' এটা হ'ল ইম'চনেলি আৱেগিকভাৱে আমি সকলো অসমীয়া কালিও যদি অহাকালি কোনোবা এজনে কয় যে মোৰ অসমতে থাকিম আৰু ৰিটায়াৰমেণ্ট কৰিলো আৰ্মিত কাম কৰিছিলো ফোৰ কৰত কাম কৰিছিলো ৰিটায়াৰ হ'লো কিছনাৱাৰ ওভাৰ এক মিনিট দুই মিনিট যে মই অসমতে থাকি যাম ইজ আসামিজ আমাক লাগে কি অসমীয়া ইন দ্য কনটেক্সট অফ ক্লজ ছিক্স অফ আসাম এক্ট এতিয়া ইয়াত আমাৰ বহুতবাৰ আলোচনা হৈছে যে চন লৈ আমি অসমীয়া নিৰ্ধাৰণ কৰিম ने नृतात्विक भावे अहमिया आमी निर्धारण करिम कारण अहमिया बुली कले इयात बेलेक नाय नृतात्विक भावे तो अहमत अहमिया आसे 200 बसर 300 बसर पर जि सकल लोक आसे तेलुके अहमिया नृतात्विक भावे सो वेदर वी आर गोइंग टू हैव ए एंथ्रोपोलॉजिकल डेफिनेशन और ए डेफिनेशन ऑन द बेसिस ऑफ कट ऑफ ईयर मय भाबु जे एबा जि सरकारर लगत आलाप आलोचना मिनिस्ट्रियल कमिटीए करि आसे তাতে আমি এই সমস্যাটো সমাধান কৰাৰ কাৰণে চেষ্টা কৰিম আৱেগিকভাৱে আমি সকলো অসমীয়া ইয়াক লৈ কোনো বিতৰ্কৰ কথা নাই খালি লিগেল ডেফিনেশ্যন যে ক্লজ ছিক্সৰ অসমীয়া সংজ্ঞাই কাক কাক সামৰি ল'ব আমাক সিমানটোৱে জানিব লাগে যেতিয়া মানুহে অসমীয়া সংজ্ঞা নাই বুলি ক'লে বাহিৰত মানুহে হাঁহিব যে অসমীয়া সংজ্ঞা নাই অসমীয়াৰ সংজ্ঞা আছে ডেফিনেটলি আমি চব অসমীয়া কিন্তু আসামিজ ইন দ্য কনটেক্সট অফ ক্লজ ছিক্স অফ আসাম এক্ট সেইটোহে আমাৰ বিচাৰি পাব বাকী আছে আৰু সেইটোৰ কাৰণে মই ভাবোঁ যে এইবাৰ যিখিনি সংগঠনসমূহৰ লগত কথা পাতি আছে যেনেকৈ অসমৰ বহুত সমস্যা আমি এইবাৰ শেষ কৰিছোঁ এই সমস্যাটো ডেফিনেটলি আমি এইবাৰ শেষ কৰাৰ কাৰণে চেষ্টা কৰিম।